তেইছ ডিচেম্বৰত পালন কৰা হয় কৃষক দিৱস এই কৃষক দিৱসনো কি কাৰ স্মৰণত পালন কৰা হয় আদি সকলোখিনি জানিব পাৰিব আজিৰ মোৰ এই ভিডিঅ'টোৰ জৰিয়তে তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰো তেইছ ডিচেম্বৰ কৃষক দিৱস ভাৰতৰ এগৰাকী প্ৰাক্তন প্ৰধানমন্ত্ৰী চৌধুৰী চৰণ সিঙৰ স্মৰণত প্ৰতি বছৰে ঊনত্ৰিছ মেৰ দিনটোক কৃষক দিৱস হিচাপে পালন কৰা হয় ঊনৈছশ সাতাশী চনত ঊনত্ৰিছ মেৰ দিনটোতে মৃত্যুবৰণ কৰিছিল চৰণ সিঙে এটা সাধাৰণ কৃষক পৰিয়ালৰ সন্তান চৰণ সিঙে অশেষ কষ্টেৰে নিজকে প্ৰতিষ্ঠা কৰাইছিল মাত্ৰ কিছুদিনৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী পদত থাকিলেও চৰণ সিঙে কৃষকসকলৰ বাবে কেইবাটাও কল্যাণকামী আঁচনি গ্ৰহণ কৰিছিল তেওঁৱে বলবৎ কৰিছিল জমিদাৰীৰ প্র বিলুপ্তীকৰণ আইন চৰণ সিঙে জৱাহৰলাল নেহৰুৰ নগৰ ভিত্তিক সমাজবাদতকৈ গান্ধীজীৰ কৃষিভিত্তিক সমাজ ব্যৱস্থাক অধিক গুৰুত্ব দিছিল কৃষি দিৱসৰ দিনটোত চৰণ সিঙক স্মৰণ কৰাৰ লগতে কৃষকসকলকো বিভিন্ন ধৰণে উৎসাহিত কৰা হয় কেন্দ্ৰীয় চৰকাৰে এই দিনটোত কৃষকসকলৰ বাবে গ্ৰহণ কৰা বিভিন্ন আঁচনিৰ কথা ঘোষণা কৰে আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ